বা কি যে কথা কিছুমান কৈ থাকা নহয় মোৰ খঙে উঠি যায়। আচ্ছা ঠিক আছে, আই এম সরি। নকবলৈ কোৱা নাই বা, কিন্তু ৰাহুলৰ ঠাইত তুমি যদি অয়েন্দাৰ কথা কলাহেঁতেন বা। মোৰ কাণত জানো কঁপিব পাৰে হৃদয়খনি, তেনে কি সুৰ আছে তোমাৰ কলিজাত, প্ৰাণ ঢালি দিয়া বাকী এসাগৰ ৰস চুহি লওঁ সেই সুৰত। মই জানিব নোৱাৰো কোনে বাট চাই আছে অনুভূতিৰ সিপাৰত, আৰু মই নাজানো মাজনিশা কোনে আঁকি দিব পাৰে মোৰ বুকুত প্ৰিয় সপোনবোৰ। কি
অয়ন তই কলৈ যাব ওলাইছ? মোৰ ডান্সৰ ৰিহাৰ্চেল আছে দেউতা। তই কি কৰিম বুলি ভাবিছ? এইবোৰ কৰি থাকিলে হ'ব না বেলেগ কিবা এটা কৰিবি? মই বুজা নাই। বুজিও নুবুজাৰ ভাও জুৰিলে তাক একো বুজাব নোৱাৰি নহয়। শুন, তোৰ বয়সত এই ঘৰখনৰ দায়িত্ব মই লৈছিলোঁ, দুজন ভনীক বিয়া দিছোঁ। আজি দুবছৰ হ'ল তই বি এ পাছ কৰা, আজিলৈকে তোৰ কোনো ইনকাম চ'ৰ্চ নাই, দিনটো খালি নাচ গান নাচ গান। শুন, যোৱাকালি তোৰ মোমায়েৰে ফোন কৰিছিলে, সি কাম কৰা কোম্পানীটোত কেইটামান ভেকেঞ্চি ওলাইছে। মোৰ বোধেৰে তই দিল্লী যোৱাটোৱে ভাল হ'ব নেকি? হেৰি, আপুনি কি মানুহে? আমাৰ আগলৈ নে পাছলৈ নে এটাই ল'ৰা, কাকো খেদিব খুজিছে? ঘৰত যিবোৰ সম্পত্তি আছে সেইবোৰ চলাই থব পাৰিলেও বহুত হ'ব। মই মোৰ ল'ৰাক ক'তো নপঠাওঁ। অঁ শুন, তই যা। আহিছোঁ মা। যা। কি মানুহে তুমি, ডেকা ল'ৰা এটাক আচলত লৈ ফুৰা তুমি? হেৰি, সেইকাৰণে শাস্ত্ৰত কৈছে, বাপং ধুৰা সাপং মাকং বাগং বাঘং। কি বুজি পোৱা নাই? হম, তাৰ মানে হৈছে বাপেক ধুৰা সাপ আৰু মাক বাঘিনী। হেৰি, এটা কথা কওকচোন, কথা নাই বতৰা নাই, ল'ৰাটোক অনবৰতে কিয় গালি পাৰি থাকে আপুনি? কিয় নাপাৰিম? তুমি তুমি একমাত্ৰ মহিলা তাক লাই দি মূৰত উঠাইছা। আৰে, ইমান ডাঙৰ ল'ৰা ঘৰখনৰ এটা দায়িত্ব ল'ব পৰা নাই, দিনটো খালি নাচ গান নাচ গান। সেইকি নাচ গানৰ লগত সংসাৰ পাতিব? আপুনিও যে আৰু দেই, সেই নাচ গানৰ লগতনো কোনোবাই সংসাৰ কৰেনে? সি তাৰ ডান্সৰ গ্ৰুপৰ ছোৱালী এজনীকহে বিয়া কৰাব। মানে? মানে প্ৰেম। প্ৰেম? অঁ প্ৰেম। সি হেনো তাহাঁতৰ ডান্সৰ গ্ৰুপৰ ছোৱালী এজনীৰ প্ৰেমত পৰিছে, আৰু ছোৱালীজনীও হেনো তাক বৰ ভাল পায়। হয় নেকি? পিছে ছোৱালীজনী কোন? গীতানগৰৰ মলয়া বৰুৱা যে, তেওঁৰ জীয়েক। তাৰ মানে অধ্যাপিকা মলয়া বৰুৱাৰ ছোৱালী? অঁ আকৌ। বাৰু, তুমি কেনেকৈ গম পালা? কালি ৰাতি শুনে মোক সকলো কথা কৈছে। সি হেনো এই বিয়া ঠিক হোৱাৰ পিছত নাচ গান এইবোৰ সকলো এৰি দি কামত লাগিব। আৰু কি কৈছে জানে? কি? আপোনাক হেনো সি একো কাম কৰিবলৈ নিদিয়ে। আপুনি বা আকৌ কি কয়? মিয়া বিবি ৰাজি তো কিয়া কেৰেগা কাজি? অৱশ্যে দুজনে দুজনক পচন্দ কৰিছে যেতিয়া আমাৰতো ক'বলগীয়া একো নাই। অঁ, ছোৱালীজনীও বৰ ভাল ছোৱালী। জুলি, তই হঠাৎ চাকৰিটো এৰি গুচি আহিলি যে, তাত অন্য কথা নাইতো? মানে তই অইন কথা নাই? নে অইন কথা একো নাই, এনেও দেখোন তোৰ বেমাৰ বেছি হৈছে, এইখিনি সময়ত তোৰ ওচৰত মানুহ এজন থকাটো খুবেই প্ৰয়োজনীয়, সেইবাবেই চাকৰিটো বাদ দিলোঁ। তই দেখোন মোৰ এই চাকৰিটো একেবাৰেই পচন্দ কৰা নাছিলি। সেইটো ঠিকে আছে, কিন্তু এতিয়া আমাৰ চলিবলৈ জানো টান নহ'ব। হ'লেও হ'ব, চাকৰিটো মোৰো ভাল লগা নাছিল, তই এতিয়া সেইবোৰ চিন্তা কৰিব নালাগে, মই খুব সোনকালে বেলেগ এটা চাকৰি যোগাৰ কৰি ল'ম। কি হ'ল, মোৰ প্ৰশ্নৰ উত্তৰ দেখোন নাপালোঁ? মানে দেউতা, মই ক'ব খুজিছিলোঁ। মই চব গম পাইছোঁ, তই দিল্লী নোযোৱাৰ কাৰণ কি মই সেইটোও গম পাইছোঁ, কিন্তু তাতে মোৰ আপত্তি আছে। আপত্তি? চা, মলয়া অধ্যাপিকাৰ ডাঙৰ ছোৱালীজনী মোৰ বৰ পচন্দৰ, আৰু তাইক মই মোৰ ঘৰৰ বোৱাৰী কৰি আনিব বিচাৰিছোঁ দেউতা। কিন্তু তই যেতিয়া ঘৰখনৰ দায়িত্ব লৈ ল'বি, মই নিজে গৈ তেওঁলোকৰ ঘৰত কথা পাতিম। যা, বহুত ৰাতি হ'ল, শুই থাকগৈ। গুড নাইট। গুড নাইট। গুড নাইট মা। গুড নাইট।
এয়াহে ভাল দেউতাকৰ কথা। আরে এই মানুহজন ইয়াত যে রিয়া, রিয়া গৈছো মা। কি হল মা? হ্যাঁ একো নহয়, তই যা। কি চাই আছানো? নাই একো নহয়, তই যা। মানুহজন ইয়ালে কিয় আহিলে? তোমাৰ কাৰণে মই কামটো বাদ দিলো। টকাৰ অভাৱত মাকো হেৰুৱালো আৰু এতিয়া তুমি। মই যে তোমাক কাম বাদ দিবলৈ কোৱা নাই। তুমি নুবুজা কিয় দনি? মই তোমাক সঁচাকৈ ভাল পাওঁ। ভাল পোৱা? আরে মোৰ জানো ছোৱালীৰ অভাৱ পৰিছে যে মই তোমাক ভাল পাম। প্লিজ দনি, তেনেকৈ নকবা। তুমি মোক ভাল নাপালেও মই তোমাক সঁচাকৈ ভাল পাইছিলোঁ আৰু সদায় পাই থাকিম।